নমস্কাৰ বন্ধু বান্ধৱীসকল, আহকচোন আজি মই আমৰ আচাৰ বনাওঁ বুলি ভাবিছোঁ। মইনো কেনেকৈ বনাওঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই যাওকচোন। তেন্তে আহক ভিডিঅ'টোৰ মাজলৈ। প্ৰথমে মই আমখিনি এটা জোখত ভালদৰে কাটি লৈছোঁ। আপোনালোকে যিটো জোখত ভাল পায় সেইদৰে কাটি ল'ব। কিছুমানে সৰুকৈও কাটে, মই এটা জোখত কাটিছোঁ। এতিয়া মই যিহেতু আমখিনি নিমখত দি বোৱাই ৰাখিব লাগিব, সেয়ে মই বেলেগ বাচন এটাত লৈ লৈছোঁ। এতিয়া ইয়াতে নিমখ দি ভালদৰে মই গোটেইখিনি মিক্স কৰি ল'ম। এইফালে মই ধুনীয়াকৈ সানি ল'লোঁ গোটেইখিনি। এতিয়া মই আমখিনি এৰাতিৰ বাবে ভালদৰে ঢাকন এখন দি ৰাখি থ'ম। এটা ৰাতি হ'ল এয়া, মই এতিয়া পিছদিনাখন আমখিনি চাইছোঁ, দেখিছেনে আমৰ পৰা কিমান পানী ওলাই আছে। এনেকৈ কৰিলে আমবোৰ খুব চফ্ট হয় আৰু ভাল হয়। আপোনালোকে এনেকৈ বনাই খাব। কিছুমানে 2টা ৰাতি ৰাখে, মই যিহেতু এটা ৰাতি ৰাখিছোঁ। এতিয়া মই সেই পাত্ৰটোৰ পৰা বেলেগ এটা পাত্ৰলৈ আমখিনি উলিয়াই ল'ম। ইমান পানী ওলাই গ'ল দেখিছেনে। এতিয়া ইয়াতে মই হালধি দি ভালদৰে সানি ল'ব লাগিব। এইখিনি মই ভালদৰে এতিয়া সানি ল'ম। হালধি দি দিলে কি হয়, পোক পৰুৱা ৰ'দত দিওঁতে একো তাতে বগাব নোৱাৰে। সেয়ে আপোনালোকে এনেকৈ হালধি দি ৰ'দত দিব। এতিয়া মই ডলা এখনত পাতলকৈ গোটেইখিনি ভালদৰে মেলি দিব লাগিব। এতিয়া মই এয়া ৰ'দত দি দিম। আমখিনি যিহেতু মই এটা ৰ'দতেই দিম, এতিয়া ৰ'দটো যিহেতু বহুত ডাঙৰ হৈ আছে। এইফালে মোৰ হৈ গ'ল, মই এটা ৰ'দতে দিলোঁ, কিমান ধুনীয়াকৈ শুকাই গৈছে দেখিছেনে। আমখিনি বেছি শুকুৱালেও বেয়া হ'ব, পানীটো অকণমান নিৰখ হ'লেই হ'ল। এইফালে মই কেৰাহীত তেল গৰম কৰি ল'ম। এইফালে তেল গৰম কৰি লৈছোঁ। এইফালে বাচনত মই আমখিনি লৈ ল'লোঁ। ইয়াতে মছলা মই যোগ কৰিম। আমবোৰ দেখিছেনে একদম পানী অকণো নাই, শুকাই আছে। এতিয়া মছলাখিনি মই দিম। মছলাখিনি মই যিহেতু আপোনালোকক এটা এটা কৰি দেখুৱাই নিদিলোঁ, ইয়াতে চফ, জিৰা, ধনিয়া, কালজিৰা, আজৱাইন, মেথিগুটি এইখিনি দি দিছিলোঁ। আৰু মই সৰিয়হ পিচি থোৱা আছিলে, সৰিয়হখিনিও দি দিছোঁ আৰু ৰেড চিলি পাউডাৰ দিছোঁ। এতিয়া হালধি অকণমান দিম। হালধিও যিহেতু আগতে দিয়া আছিল, সেয়ে কমকৈ দিছোঁ। আৰু নিমখো আগতে যিহেতু দিয়া আছে, সেয়ে নিমখ কমকৈ দিছোঁ। আৰু ভিনেগাৰ মই 4 চামুচ দি দিছোঁ। আপোনালোকে যিমানটো পৰিমাণত বনায় সেইটো জোখত ল'ব। মই যিহেতু আম 2 কেজি জোখত লৈছিলোঁ। এতিয়া ইয়াতে মই মিঠাতেলখিনি গৰম কৰি থোৱা আছিলে, সেইখিনি ইয়াতে যোগ কৰি দিছোঁ। এতিয়া গোটেইখিনি মই ভালদৰে মিক্স কৰি ল'ম। আপোনালোকে আচাৰখিনি যাতে চাব, যিটো বাচনত ভৰাব সেই বাচনটো শুকান হ'ব লাগিব, তাতে অকণো পানী থাকিব নালাগিব। পানী যদি থাকে আচাৰখিনি বেয়া হৈ যাব। এয়া মই বাচনটো ভালদৰে মই ৰ'দত দি লৈছোঁ। এতিয়া ইয়াতে ভৰাই ল'ম গোটেইখিনি। ইফালে মোৰ ৰেডি হৈ গ'ল আচাৰ। বন্ধু বান্ধৱীসকল, আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনে পালে বাৰু? যদি ভাল পালে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। তেন্তে আজিলৈ আহোঁ, বাই বাই।